হেল্ল' ফ্ৰেণ্ডছ, মই ভাস্কৰ শৰ্মা। মই সকলোকে মোৰ চেনেল এডভান্স ষ্ট্ৰেটেজি মিক্সলৈ স্বাগতম জনাইছোঁ। আজি এই চেনেলটিৰ মাধ্যমেৰে মই আপোনালোকক সকলোকে নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ। এই নৱবৰ্ষই আপোনালোকৰ জীৱনলৈ কঢ়িয়াই আনক সুখ, শান্তি, সুমধুৰ আৰু এটা উজ্জ্বল ভৱিষ্যতৰ মই কামনা কৰিলোঁ। আৰু লগতে মই আপোনালোকক জনাব বিচাৰোঁ এটা গুড নিউজ, যে মই এই চেনেলটোত উইদিন 6 মাহৰ ভিতৰতে মই 1K ছাবস্ক্রাইবার কমপ্লিট হ'ল মোৰ চেনেলটোত। গতিকে আপোনালোকৰ সকলোকে বহুত বহুত ধন্যবাদ আপোনালোকৰ সহযোগিতাৰ বাবে। এই চেনেলটো মই খুলিছিলোঁ 6 মাহ আগতে, জুনৰ লাষ্টৰ ফালে। গতিকে জানুৱাৰী ফাৰ্ষ্ট উইকত মোৰ এই সপ্তাহতে মোৰ 1K ছাবস্ক্রাইবার কমপ্লিট হ'ল। এই চেনেলটো মই আচলতে এডভান্স ষ্ট্ৰেটেজি মিক্স, এইটো এটা মিক্স চেনেল, টেকনিকেল প্লাছ ভ্লগ চেনেল। ইয়াত মই সাধাৰণতে ইউটিউব ৰিলেটেড টেকনিকেল ভিডিঅ'বিলাক আপলোড কৰোঁ আৰু ভ্লগবিলাক, কাৰণ এই দুয়োটাৰ ওপৰত মই বহুত ইণ্টাৰেষ্টেড হয়। গতিকে সেইকাৰণে মই ইয়াৰ ওপৰত বেছি জোৰ দিছোঁ। যিহেতু যোৱা বছৰ 2020 সকলোৰে বাবে বেয়া বছৰ আছিল আৰু সম্পূৰ্ণ লকডাউন, গতিকে মই ভ্লগবোৰ বনাব নোৱাৰিলোঁ। গোটেই বছৰটো ধৰক আমাৰ ঘৰত থাকোঁতেই গ'ল, গোটেই কোনো ধৰণৰ ভ্লগ বা তেনেকৈ বনোৱা নহ'ল। গতিকে এই বছৰ মই আশা কৰোঁ ভাল ভাল ভ্লগ আপোনালোকক দিবলৈ চেষ্টা কৰিম, লগতে টেকনিকেল ভিডিঅ'বোৰো মই আপলোড কৰিম। গতিকে আপোনালোকৰ পৰা সম্পূৰ্ণ সহযোগিতা মই আশা কৰিলোঁ, ময়ো আপোনালোকক সম্পূৰ্ণৰূপে সহযোগ কৰি যাম। আপোনালোকৰ যদি কিবা টেকনিকেল ৰিলেটেড ভিডিঅ' দৰকাৰ হয় তেনেহ'লে সকলোবোৰ ভিডিঅ' মোৰ এই চেনেলটোত আপোনালোকে পাই যাব। আৰু যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগে জনাব, মই সকলোবোৰ আপোনালোকৰ প্ৰশ্ন উত্তৰ ৰিপ্লাই দিবলৈ মই ৰিপ্লাই দিম। গতিকে আহকচোন আমি এতিয়া এই নৱবৰ্ষ উপলক্ষে এটি সৰু মানে মোমেণ্ট, এটা মুহূৰ্ত এটা আমি উপভোগ কৰোঁ।